সকলো প্ৰস্তুতি আমি কৰিছোঁ আৰু আজি এতিয়া কিছু সময় পিছৰ পৰাই সকলো মন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি ওলাব আৰু অসম চৰকাৰৰ কিছু গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটৰ সিদ্ধান্ত নিশ্চয়কৈ আজিৰ এই সভাত লোৱা হ'ব আৰু নলবাৰীবাসীৰ কাৰণে এটা আনন্দ যে আমি অসম চৰকাৰৰ এই কেবিনেটখনৰ সকলো মন্ত্ৰীকে আমি ইয়াত আদৰিবলৈ সক্ষম হৈছোঁ আৰু আশা ৰাখিছোঁ যে নলবাৰীবাসীয়েও এই কেবিনেটৰ জৰিয়তে কিবা নহয় কিবা আনন্দৰ খবৰ নিশ্চয়কৈ কেবিনেটৰ কথাটো এনেকুৱা যে কেবিনেটত যেতিয়া মই গোপনীয়তাৰ শপত লৈ থম আৰু কেবিনেটত কি আহিব ময়ো নাজানো বিভাগীয় মন্ত্ৰীসকলে সদায় নিজৰ বিভাগৰ কথাটো কেবিনেটত আহোঁতে এপ্ৰুভ কৰে হওক বা হত্যাই হওক অসমীয়া গাঁৱত হৈছে এইবিলাক আছে এয়া অসমৰ কাৰণে এটা দুৰ্ভাগ্যৰ কথা যে নিৰ্বাচনৰ পিছতে আমি কিছুমান এনেকুৱা ঘটনা দেখিছোঁ বিশেষকৈ নিৰ্বাচনৰ আগলৈকে যেতিয়ালৈকে মডেল ক'ড অৱ কণ্ডাক্ট অহা নাছিলে তেতিয়ালৈকে এনেকুৱা ধৰণৰ ঘটনাবিলাক কৰাৰ সাহস নোহোৱা হৈ আছিলে কিন্তু মডেল ক'ড অৱ কণ্ডাক্টৰ সময়তে যেতিয়া চৰকাৰখন কিছু বাধ্যবাধকতাৰে নিষ্ক্ৰিয় হ'ব লগা হয় সেই সময়ৰ পৰা যদি নিৰ্বাচনৰ পিছলৈ চাওঁ এনেকুৱা বহুকেইটা ঘটনা হৈছে যিটো এক বিশেষ সম্প্ৰদায়ৰ মাজত হয়তো তেওঁলোকে ক'ৰবাত আমাৰ খিলঞ্জীয়া মানুহৰ ক'ৰবাত বিশেষকৈ ধৰ্ষণ ইত্যাদিৰ ঘটনা কেইবাটাও বৃদ্ধি হৈছে সামাজিকভাৱে সাময়িকভাৱে গাঁও আক্ৰমণ কৰা ইত্যাদি তেনেকুৱা ঘটনা হৈছে কিন্তু তেখেতসকলে এটা কথা নিশ্চিতভাৱে থওঁক যে আমাৰ চৰকাৰ অত্যন্ত কঠোৰ আৰু এই ক্ষেত্ৰত যি ধৰণৰ ঘটনা হৈছে এইবিলাকত কঠোৰ হাতেৰে দমন কৰা হ'ব তাত চৰকাৰ যথেষ্ট আইনগত কথা গতিকে কেবিনেটত বিভিন্ন কথাই আলোচনা হয় আৰু প্ৰতিখন কেবিনেটতে এনেকুৱা কথাবিলাক হয় কিন্তু এই যোৱা সময়ত যোৱা এই দুই তিনি মাহৰ এই ঘটনাবিলাক এটা পৰ্যালোচনা ইতিমধ্যে বিভিন্ন সময়ত আমাৰ পৰ্যালোচনা হ'ব স্বাস্থ্য বিভাগ মুখ্যমন্ত্ৰীলৈ অনাৰ পিছত স্বাস্থ্য বিভাগ অনাৰ পিছত কেবিনেট হৈছে আৰু এইখন ইয়াতে হ'ব আৰু স্বাস্থ্য বিভাগৰ যথেষ্ট কাম চলি আছে আগতেও চলি আছিল আৰু এতিয়াও নতুন গতিত তীব্ৰতাৰে আৰু চলিব কাম গতিকে স্বাস্থ্য বিভাগ বুলি নহয় অসমৰ সকলো বিভাগৰে কাম আপোনালোকে দেখিবলৈ পাব আমাৰ নলবাৰীবাসীৰ আশা বহুতেই থাকে আৰু এইটোও সঁচা কথা যে নলবাৰীত যোৱা কেইটামান বছৰত যথেষ্ট উন্নয়নমূলক কাম আমাৰ হৈয়ে আছে আমাৰ নলবাৰীৰ চহৰৰ ৰাস্তা ঘাট নলা নৰ্দমাৰ পৰা আদি কৰি অন্যান্য বহুকেইটা ষ্টেডিয়ামৰ পৰা ডি চি কৰ্টৰ পৰা যথেষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাম চলি আছে আমাৰ মুখ্য লক্ষ্যটো হ'ল যে সোনকালে এই কামবিলাক সমাপন কৰা তাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিব গোটেই কেবিনেটখন আহিব নিশ্চয় নলবাৰীবাসীক কিবা নহয় কিবা উপহাৰ দিব